আজি স্পষ্ট কৰিছে এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰটো আপোনালোকক দিব ওলাইছো বিগ ব্ৰেকিং নিউজ 2022ত সলনি হ'ব ৰাজ্যত সম্পূৰ্ণ শিক্ষা ব্যৱস্থা 2022ৰ পৰা ৰাজ্যত শিক্ষা ব্যৱস্থাৰ আমূল পৰিৱৰ্তন হ'ব মহাবিদ্যালয়ৰ লগত সংলগ্ন নাথাকিব একাদশ আৰু দ্বাদশ শ্ৰেণী কোনো কলেজ বা মহাবিদ্যালয়ৰ লগত সংলগ্ন নাথাকিব 2022-23 শিক্ষাবৰ্ষৰ পৰাই একাদশ দ্বাদশ শ্ৰেণী সংলগ্ন হ'ব বিদ্যালয়ৰ পৰ্যায়ত বিদ্যালয়ৰ লগত একাদশ দ্বাদশ শ্ৰেণী থাকিব অৰ্থাৎ কোনো এখন বিদ্যালয়ত যদি আপুনি অধ্যয়ন কৰে সেই বিদ্যালয়ৰ দ্বাদশ শ্ৰেণীলৈকে আপুনি শিক্ষা লাভ কৰিব পাৰিব আৰু নতুন শিক্ষানীতিৰ বলৱতৰ পিছতেই এয়া প্ৰযোজ্য হ'ব ৰাজ্যত মহাবিদ্যালয়সমূহৰ লগত অৰ্থাৎ কলেজসমূহৰ লগত সংলগ্ন হ'ব স্নাতকোত্তৰ পৰ্যায়ৰ শিক্ষাসমূহ অৰ্থাৎ এম এ পৰ্যায়ৰ যিবোৰ শিক্ষা আছে সেয়া আপুনি মহাবিদ্যালয় পৰ্যায়ত লাভ কৰিব পাৰিব বিশ্ববিদ্যালয়ৰ লগতে মহাবিদ্যালয়সমূহতো স্নাতকোত্তৰ পৰ্যায়ৰ শিক্ষা গ্ৰহণ কৰাৰ সুবিধা লাভ কৰিব 2022ৰ পৰা আৰু এয়া কথা স্পষ্ট কৰিছে ৰাজ্যৰ শিক্ষামন্ত্ৰী ৰনুজ পেগুৰ ফালৰ পৰা কোৱা হৈছে আৰু 2022 চনৰ পৰা ৰাজ্যত শিক্ষা ব্যৱস্থাৰ আমূল পৰিৱৰ্তন হ'ব ব্যাপক পৰিৱৰ্তন হ'ব ব্যাপক সলনি হ'ব কাৰণ এই মুহূৰ্তলৈকে যি একাদশ আৰু দ্বাদশ শ্ৰেণী মহাবিদ্যালয় পৰ্যায়ত সংলগ্ন হৈ থাকে সেই মহাবিদ্যালয় পৰ্যায়ত সংলগ্ন হৈ থকা একাদশ দ্বাদশ শ্ৰেণী সংলগ্ন হ'ব 2022-23 শিক্ষাবৰ্ষৰ পৰা বিদ্যালয় পৰ্যায়ত আৰু এতিয়া মহাবিদ্যালয় পৰ্যায়ত আপুনি স্নাতকৰ ডিগ্ৰী লাভ কৰাৰ পাছত যিসমূহ মহাবিদ্যালয়ত বা অধিকাংশ মহাবিদ্যালয়তে ৰাজ্যত স্নাতকোত্তৰ পৰ্যায়ৰ শিক্ষা ব্যৱস্থা আপুনি ল'ব নোৱাৰে তাৰ বাবে আপুনি বিশ্ববিদ্যালয়লৈ যাব লাগে এতিয়া যদিহে কোনো এখন বিদ্যালয়ত আপুনি মহাবিদ্যালয়ত আপুনি স্নাতক পৰ্যায়ৰ শিক্ষা গ্ৰহণ কৰিছে 2022ৰ পৰা সেই স্নাতকৰ শিক্ষা গ্ৰহণ কৰা মহাবিদ্যালয়খনতে আপুনি হায়াৰ ষ্টাডিত অৰ্থাৎ স্নাতকোত্তৰ এম এ পৰ্যায়ৰ যিসমূহ অধ্যয়ন আছে সেই অধ্যয়ন কৰাৰ সুবিধা লাভ কৰিব আৰু নতুন সংযোজন নতুন শিক্ষানীতি বলবৎ হোৱাৰ লগে লগে ৰাজ্যত হ'ব আমাৰ হাতত এই মুহূৰ্তত মন্তব্য আহি পৰিছে শিক্ষামন্ত্ৰীৰ মন্তব্য প্ৰথমে আগবঢ়াইছোঁ শিক্ষানীতিৰ বিভিন্ন দিশ তাক ৰূপায়ণ কৰা আমি ইতিমধ্যে আৰম্ভ কৰিছোঁ আপোনালোকে যদি মন কৰে যে ইতিমধ্যে আগতীয়াকৈ আমি মহাবিদ্যালয়সমূহক জনাই দিছোঁ যে 2022 আৰু 2023 বৰ্ষৰ ভিতৰত অৰ্থাৎ 2022ত আমাৰ টাৰ্গেট 70% এচিভ কৰা 2023ত 100% অৰ্থাৎ আমাৰ মহাবিদ্যালয়ত আৰু একাদশ দ্বাদশ শ্ৰেণী নাথাকে একাদশ দ্বাদশ শ্ৰেণীটো এতিয়াৰ আগৰ কনচেপ্টটো আছিলে 1-10 গতিকে স্কুল শিক্ষান্ত পৰীক্ষা দশম শ্ৰেণীত শেষ হয় মেট্ৰিকত শেষ হয় কিন্তু এতিয়া 1-12 এইটো হ'ল বিদ্যালয় শিক্ষাৰ কনচেপ্ট গতিকে বিদ্যালয় শিক্ষাটো আমি মহাবিদ্যালয় শিক্ষাৰ পৰা আমি পৃথক কৰিম আৰু এইটো আমি 22তে কৰিম কিছু বাকী থাকিব হয়তো কিছুমান কাৰিকৰী কাৰণত ছিট এভেইলেবিলিটিৰ কাৰণে সেইখিনি আমি 23ত সম্পূৰ্ণ কৰিম একাদশ দ্বাদশ শ্ৰেণীটো মহাবিদ্যালয়সমূহৰ পৰা আমাৰ মাধ্যমিক বিদ্যালয়লৈ গুচি আহিব গতিকে মাধ্যমিক বিদ্যালয়সমূহ আমি এক ক্লাছ 1ৰ পৰা 12লৈকে এইটো হ'ল বিদ্যালয় শিক্ষা 1ৰ পৰা 8লৈকে এইটো হ'ল এলিমেণ্টেৰী 9, 10, 11, 12 এইটো হ'ল ছেকেণ্ডেৰী অৰ্থাৎ মাধ্যমিক শিক্ষা গতিকে মাধ্যমিক শিক্ষালৈ 11, 12টো গুচি আহিব মহাবিদ্যালয়বিলাকত এইটো নাথাকিব অন্যহাতেদি মহাবিদ্যালয়বিলাকতো স্নাতকোত্তৰ শ্ৰেণীসমূহ আৰম্ভ কৰাৰ কাৰণে আমি বিভিন্ন পদক্ষেপ ইতিমধ্যে আৰম্ভ কৰিছোঁ 11, 12টো যেনেকৈ তাৰ পৰা ডিলিংক হ'ব তাত পষ্ট গ্ৰেজুৱেট কোৰ্চবিলাক মহাবিদ্যালয়বিলাকত লিংক হ'ব ইয়াৰ প্ৰক্ৰিয়াটো আমি ইতিমধ্যে আৰম্ভ কৰিছোঁ প্ৰাক প্ৰাথমিক শিক্ষাটো আগতে আমি সম্পূৰ্ণৰূপে নিৰ্ভৰ কৰি চলিছিলোঁ আমাৰ সমাজ কল্যাণ বিভাগৰ অধীনত অংগনবাদী কেন্দ্ৰবিলাকৰ জৰিয়তে এতিয়া নতুন শিক্ষানীতি য'ত 5+3+3+4 হ'ব ইয়াৰ যিটো একেবাৰে তলৰ খাপৰ 5 মানে গাঁথনিটো য'ত আমি 3 বছৰ বয়সৰ পৰা আৰম্ভ কৰিম তাৰ কাৰণে শিক্ষা বিভাগ আৰু সমাজ কল্যাণ বিভাগ আমাৰ মাজত আলোচনাবিলাক চলি আছে আৰু আমি কো টাৰ্মিনেচ কৰিব বিচাৰিছোঁ মানে আমি অংগনবাদী কেন্দ্ৰ কো টাৰ্মিনেচ নহয় কো লোকেট কৰিব বিচাৰিছোঁ অংগনবাদী কেন্দ্ৰ আৰু প্ৰাথমিক বিদ্যালয়
তার সম্পূর্ণ রূপরেখা এতিয়াও প্রস্তুত হওয়া নাই, কিন্তু হবলে গৈ আছে।